ভগালি বিহু কিন্তু আমি পথাৰতে খাওঁ, আমি খামে কিন্তু যোনে কি নকওক, ভগালি বিহু ভগালি বিহুৱে হয়। উৰুকৰ দিনা আমি ৰাইজৰ লগতে আমি খোৱা হয়, গতিকে আমি ৰাইজৰ লগতে ভাত এসাঁজ খামে, এইটো কোনেও ৰুকিব নোৱাৰে, এইটো পাকিস্তানেও নোৱাৰে। অঁ কওকচোন, এইটো মাছে বিলাহী এইবিলাক চাই লোৱা, এইফালে মচুৰ দালি আৰু মাটি দাইল বইল আৰু ঔটেঙা ঔটেঙা পচলা পচলা পচলা।